নমস্কাৰ ই টি ভি ভাৰতৰ প্ৰাসংগিক প্ৰেক্ষাপট অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি আমাৰ এই অনুষ্ঠানত এগৰাকী বিশেষ অতিথি আছে আমি আপোনালোকক চিনাকি কৰি দিম চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই জুবিন গাৰ্গ সকলোৰে হিয়াৰামতো বিশ্বনাথ চাৰিআলিলৈ আহিছে আৰু বিশ্বনাথ চাৰিআলিত এক অনানুষ্ঠানিকভাৱে তেখেতক লগ পাইছোঁ কেইটামান কথা সুধিম বিশ্বনাথ চাৰিআলিলৈ বহুত দিনৰ পিছত আহিছোঁ আৰু কালি আচলতে মই থাকি দিলোঁ গুচি যোৱা কথা আছিলে মানুহৰ ঘৰত আহিলে ইয়াতে থাকোঁ মই চ' থাকি দিলোঁ আৰু ইয়াত এখন নতুন ৰিজৰ্ট খুলিছে যিখন গ্ৰীণ আচিয়ানা তাতো বহুত দিনৰ পৰা আহিম আহিম বুলি ভাবি আছিলোঁ সময়টো মিলাই দিলোঁ ত' তালৈ গ'লোঁ খুব ভাল লাগিল বৰ ধুনীয়া বিশ্বনাথৰ সৈতে আপোনাৰ বিশেষ সম্পৰ্ক আছে একেবাৰে বহুতবাৰ আহিছে বিভিন্ন স্মৃতি আপোনাৰ জড়িত হৈ আছে আৰু আজি কেনেকুৱা লাগিলে যিহেতু পৰ্যটনৰ ক্ষেত্ৰত বিশ্বনাথ চাৰিআলিত এটা নতুন উন্মেষ ঘটিছে নতুনকৈ এখন ৰিজৰ্ট খুলিছে বা পৰ্যটনৰ সম্ভাৱনাময় স্থানসমূহ আপুনি দেখিছে সেইটো খুব ধুনীয়া কাম হৈছে আচলতে আৰু আৰু অকণমান প্ৰম'শ্যন হ'ব লাগে কথাটো যে ইয়াত এনেকুৱা এখন ৰিজৰ্ট আছে ধুনীয়া এনেকুৱা ব্যৱস্থা আছে ব্ৰহ্মপুত্ৰৰ কিনাৰত থাকিব পৰা এখন জাহাজ আছে ৰাজহংস বুলি সুন্দৰ চ' মানুহে অহাতো বিচাৰোঁ আৰু বহুতে গম নাপায় হয়তো এতিয়া লাহে লাহে গম পালে মানুহ আহিব আৰু সেইধৰণে মাজুলীলৈকে এটা ট্যুৰৰ এটা ব্যৱস্থাটো শুনিছোঁ মই আজি মানুহে ক'লে যে ইয়াৰ পৰা কৰা হ'ব বিশ্বনাথ ঘাটৰ পৰা চ' সেইধৰণে হ'লে টুৰিষ্টসকলেও আহি বৰ ভাল পাব ইয়াত থাকিব ধুনীয়াক সুন্দৰকৈ এটা নিৰিবিলি পৰিৱেশত হুলস্থুল নাই য'ত ব্ৰহ্মপুত্ৰৰ কিনাৰত মই নিজৰ আকৌ ফেভৰেট আহিম বুলি কৈছোঁ মই নতুন চিনেমাখন ষ্টাৰ্ট কৰিম তাৰপিছত ইয়াত চাগে মই দুই তিনিদিন শ্বুটিং কৰিম জেগাটো ভাল লাগিলে দেখি পেলাই চ' আমি যিমান পাৰোঁ প্ৰমোদ কৰিম আৰু বিচাৰোঁ যে মানুহ আহক ইয়ালৈ ইতিমধ্যে তেখেতে কৈছে কেইবাবাৰ বিশ্বনাথলৈ আহিছে আৰু এখন নতুন চিনেমা শীঘ্ৰে ফেব্ৰুৱাৰী মাহৰ পৰা শ্বুটিং আৰম্ভ হ'ব আৰু বিশ্বনাথৰ তাৰ অংশ হ'ব আৰু এটা বেলেগ প্ৰশ্ন সুধিব বিচাৰিছোঁ যিহেতু আপুনি এক প্ৰতিবাদী সত্তা বিভিন্ন সময়ত আপুনি গানেৰে প্ৰতিবাদ কৰিছে বিভিন্ন সময়ত আপুনি কবিতাৰ প্ৰতিবাদ কৰিছে আৰু জুবিন বুলি ক'লে বিভিন্ন ধৰণৰ আপুনি চিত্ৰৰ প্ৰতিবাদ সাব্যস্ত কৰিছে শেহতীয়াকৈ অসমৰ ৰাজনৈতিক যি পৰিস্থিতি আছে এই পৰিস্থিতিক লৈ আপুনি কিমান সময়ৰ ৰাজনীতিৰ কথা ক'বলৈ অলপ দিগদাৰ এতিয়া প্ৰথম কথা হ'ল বহুত বেছি বিভাজন দেখিলোঁ বিভিন্ন দল মানে বেলেগ বেলেগ পাৰ্টি হৈছে নতুন নতুন আগৰ কেইটাটো আছেই বাৰু এতিয়া গতিকে ৰাজনীতিৰ বিষয়ে ফটকৈ ক'বলৈ বৰ দিগদাৰ এতিয়া মই একদম নকওঁ আৰু ৰাজনীতিবিদ যিসকল প্ৰপাৰ তেওঁলোকে আচলতে ক'ব পাৰিব কি হ'ব পাৰে ৰিজাল্ট কিন্তু যি মানুহে নহওক মই বিচাৰোঁ যে সৎ ভাল মানুহ হোৱাটো বিচাৰোঁ যি পাৰ্টীৰ পৰাই নহওক হয় যিহেতু ৰাজনীতি অসমৰ ৰাজনীতি এনেকুৱা এটা পৰ্যায়লৈ গৈছে এখন ফটো চিত্ৰশিল্পীৰো অধিকাৰ নাইকিয়া নিচিনা হৈছে যিহেতু অখিল গগৈ ডাঙৰে এখন চিত্ৰ ফটো চিত্ৰ এখন অংকন কৰাৰ পিছত সেই যুৱকজনক গ্ৰেপ্তাৰ কৰিছিল বা আটক কৰি লৈ যোৱা হৈছিল গতিকে আপোনালোকে যিহেতু এনেধৰণৰ এটা মাধ্যম লৈ পেলাই কাম কৰি আছে এনেকুৱা ধৰণে কাইলৈ পঢ়িলে আপোনালোকৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ বাধা নিষেধ আহিব পাৰে মোক বাধা দি লাভ নাই মই যিটো মন যায় সেইটোৱে কৰোঁ কথাটো সেইটো আৰু চিত্ৰকৰ কথাটো মই দেখোন মই চিলাগানটোতে দেখুৱাইছোঁ যিজন নীলিম মহন্তই যিজন আঁকিছে সি মোৰ ছবিও আঁকিছে লখিমপুৰত বহুত ডাঙৰকৈ অখিলৰ ছবি আঁকিছে নেকি ন অখিল চবু আঁকিছে আৰু সি তেনেকৈ আঁকি ভাল পায় গতিকে মই যেতিয়া তাৰ বিষয়ে জানিলোঁ মই তাক প্ৰম'ট কৰিবলৈ বুলি নহয় তাক আৰু লগতে সেই গ্ৰাফি গ্ৰাফিৰি আৰ্ট যিসকলে কৰে ৰাস্তাত ছবি আঁকি ভাল পায় সেই ধৰণৰ সেই বস্তুটো আমাৰ ইয়াত খুব মানুহে নাজানে বাহিৰৰ দেশত খুব পপুলাৰ বস্তু এইটো চ' সেইটোক প্ৰম'ট কৰিবৰ কাৰণে মই গোটেই চিলাই গোটেই গানটো মোৰ কৰা হ'ল ভিডিঅ'টো যাতে তেওঁলোকে প্ৰম'চন পায় তেওঁলোকে উৎ উৎসাহ পায় যাতে কাম কৰিবৰ কাৰণে ছবি আঁকিবৰ কাৰণে আৰু কোনো শিল্প মাধ্যমক আচলতে গ্ৰেপ্তাৰ কৰি বান্ধি ৰাখি কেতিয়াও ৰাখিব নোৱাৰে সেইটো ভুল কথা যদি কাৰোবাক গ্ৰেপ্তাৰ কৰিছে সেইটো ভুল কথা হৈছে কিন্তু শেহতীয়াকৈ আপুনি কিহত জড়িত হৈ আছে নতুন কিবা চিলাৰ পিছত আৰু নতুন কিবা আহিব নেকি চিলাৰ পিছত আহিব এতিয়া এই এই মাহতো আমাৰ আৰু এটা গান অম্বিকাগিৰ ৰাইচৌধুৰী এটাক মই গান কৰিছিলোঁ এইটো চিলাৰে গান প্ৰায় বাৰটা গান কৰিছোঁতো চিলেক্ট চ' নেক্সট অম্বিকা গিৰিৰ জন্মদিন আছে ওঠৰ তাৰিখ ওঠৰ ডিচেম্বৰ সেইদিনা আমি ৰিলিজ কৰিম বুলি ভাবিছোঁ গানটোৰ শেহতীয়া কামবিলাক চলি আছে এতিয়া কাইলৈ মই গুৱাহাটী গৈবিলাকো গানটোত বহিব লাগিব তাৰপিছত প্ৰত্যেক মাহে এটা এটা ধুনীয়া ধুনীয়া গান ৰাইজক উপহাৰ দিম তাক খুব ভাল খবৰ প্ৰত্যেক মাহে এটা এটা নতুন গান ৰাইজৰ উপহাৰ উপহাৰ হিচাপে লাভ কৰিব জুবিন গাৰ্গৰ পৰা ৰাজনীতিৰ কথা নুশুধো আচলতে আপোনাক সুধিবলগীয়া নাই আপুনি সাংঘাটিক ক্ষেত্ৰত সাংস্কৃতিক ক্ষেত্ৰত আগবাঢ়ি গৈ আছে বা তেনেধৰণে আপুনি প্ৰতিবাদ কৰিছিল কিন্তু শেহতীয়াকৈ অসমৰ যিটো পৰিস্থিতি হৈছে ইমানেই বিভাজন হৈছে বা মানুহৰ মাজত এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যাতে কোনেও কাকো বিশ্বাস কৰিব নোৱাৰা পৰিস্থিতি হৈছে মই কথাটো আপোনাক এইটো কাৰণে কৈছোঁ আপুনি এটা সময়ত কা আন্দোলনত অংশগ্ৰহণ কৰিছিল উদাত্ত কণ্ঠে ৰাইজক আহ্বান জনাইছিলে তাৰপিছত আপোনাৰ সৈতে থকা সেই একেখন মঞ্চৰ যিসকল লোক আছিল আজি সেই মানুহখিনি কিন্তু একেলগ নাই নিৰ্বাচন আহি আছে নিৰ্বাচনত আকৌ তেওঁলোকৰ ৰূপ সলনি হ'ব এনেধৰণে যদি হয় আপোনালোকৰ ফালৰ পৰা কৰণীয় কি হ'ব আপোনালোকক ব্যৱহাৰ নকৰে জানো তেওঁলোকে এনেধৰণে মাত এতিয়া মোক কি ধৰণে ব্যৱহাৰ কৰিলে মই নাজানো কিন্তু মই মই আচলতে নিজক মইহে ব্যৱহাৰ কৰিছোঁ কা আন্দোলনৰ কাৰণে মোক কোনো ব্যৱহাৰ কৰিব নোৱাৰে লাভ নাই আৰু কা আন্দোলনত যিটো আমাৰ যিটো এটা স্পষ্টবাদী এটা যিটো আমাৰ হেৰি আছিলে মটিভ আছিলে যিটো উদ্দেশ্য আছিলে সেইটো মোৰ মাজত এতিয়াও জীয়াই আছে সেইটো একেধৰণেই আছে সেইটো এইটো কেতিয়াও সলনি নহয় সেইটো যিমান ৰাজনীতিয়ে হওক যিমান ইলেকশ্যনেই হওক যিমান মানুহ চেইঞ্জ হওক মই সলনি নহওঁ মই একে থাকিম সদায় জুবিন গাৰ্গ কোনো কাৰণতে যিকোনো পৰিস্থিতিত কেতিয়াও সলনি নহয় অখিল গগৈ সম্পৰ্কত কি ক'ব আপুনি শেহতীয়াকৈ কৈছে যে অখিল গগৈ বহুত দিন জেলত আছে এয়া আপোনাৰ একান্ত ব্যক্তিগত মতা মতামত বিচাৰিছোঁ নে অখিলৰ যদি ৰাজনীতিত আহিবলৈ মন আছে মই বিচাৰোঁ যে সি জেলৰ পৰা ওলাই আহক ওলাই আহি ভালকৈ ৰাজনীতি কৰক ৰাজনীতি বুলি নহয় সমাজবাদী এটা চিন্তা লৈ পেলাই ৰাইজৰ কাৰণে কাম কৰক ৰাজনীতি মানে আচলতে ৰজাৰ নীতি নহয় ৰাজনীতি মানে মোৰ মতে ৰাইজৰ নীতি চ' সেইধৰণে কাম কৰক আৰু মোৰ আন্তৰিকতা থাকিব সদায় ভাল কাম কৰিলে বেয়া কাম কৰিলেতো মই গালি পাৰিমেই ধন্যবাদ এয়া আছিল জুবিন গাৰ্গ আৰু তেওঁ ৰাজনীতি অসমৰ সংস্কৃতি সম্পৰ্কত বহু কথাই ক'লে আৰু শেহতীয়াকৈ ভাল খবৰ যে অসমৰ ৰাইজলৈ প্ৰতিমাহে এটাকৈ নতুন গান আহিব আৰু বিশ্বনাথ চাৰিআলিলৈ আজি আহিছিল আৰু বিশ্বনাথ চাৰিআলিৰ যি নৈসৰ্গিক দৃশ্য আজি আছে সেয়া তেওঁ অতি শীঘ্ৰেই তেওঁ আহিবলগীয়া নতুন চিনেমাখনত তেওঁ আবদ্ধটো ডাষ্টবিনৰ লগতে জড়িত সৰু চিনেমা অকণমানেই চিনেমা ডাঙৰ চিনেমা ধৰা নাই কাৰণ এতিয়া কৰোণা চৰোণা হৈ পেলাই বৰ অৱস্থা বেয়া হৈ আছে মানুহবিলাকৰ হললৈও মানুহ অহা নাই ঘূৰি আহি চ' ডাষ্টবিন মই আগৰ হিন্দীত কৰিম হিন্দীত এইটো কাৰণে কৰিছোঁ যে চাবজেক্টটো অকণমান ডাঙৰ হ'ব ন অকল হিন্দী হ'ব নাই হিন্দী হ'ব অকল কালি পটভূমিতো অসম কিন্তু হিন্দীত হ'ব আৰু মই জুবিন গাৰ্গ হিচাপে ওলাম তাত বেলেগ আপুনি নিজে অভিনয় কৰি মই নিজে কৰিম আৰু সৰু সৰু ল'ৰা ছোৱালী কিছুমান আছে ভাল ভাল তেওঁলোকে তেওঁলোকে ধুনীয়া ধুনীয়া কেৰেক্টাৰ কিছুমান আছে কৰিব তাত চ' বেলেগ ধৰণৰ এখন ছবি চাই ভাল পাব ধন্যবাদ জনাইছো ছবিখন সকলোৱে চাবলৈ আহিব ইতিমধ্যে কিছু ডাষ্টবিন নাম দিছে ডাষ্টবিনত ডাষ্টবিন কিয় দিছে সেয়া ছবিখন মুক্তি পোৱাৰ পিছতহে সকলোৱে গম পাব কাৰণ এটা বিশেষ অৰ্থ লৈ পেলাই সেই ছবিখন নিৰ্মাণ কৰিছে আৰু আমাৰ এই প্ৰাসংগিক প্ৰক্ষাপট অনুষ্ঠান ইমান এটা সামৰণি মাৰিছোঁ